kidney করে লাগলো লয়কল মাই এপিসোড তুনি লো আইলো রাতি দ 12টা বাজা তাইক নিয়ে এলো ঘরত গেলো দিয়া নাই ঘরত গেলো ইমান বিচারি আছো হোৱা নাই কি কোনে কোনে নিলে আজি বনমাৰ থানাত এজাহাৰ দিয়া আপোনাৰ আজি ইদিন হৈ গ'ল 15 দিন হৈ গ'ল এতিয়ালৈকে ছোৱালীজনীক কিন্তু উদ্ধাৰ কৰি দিব পৰা নাই বঙালমাৰ আৰু কিছু আমি কিন্তু লখিমপুৰ জিলা প্ৰশাসনক এছ পি ছাৰকো আমি অৱগত কৰিছিলোঁ বিহপুৰীয়া অ' চি ছাৰকো ছোৱালীজনৰ বয়স 14 বছৰ হৈছে এই 14 বছৰমান হৈছে আৰু ক্লাছ টেনত পঢ়ি আছিলে এইবাৰ মেট্ৰিক ফাইনেল আছিলে কিন্তু এতিয়া ছোৱালীৰ ঘৰৰ পৰা আমি জানিব পাৰিছোঁ ছোৱালীগৰাকীক ৰেপ কৰি হত্যা কৰি পেলাইছে বুলি কিন্তু সেই কথাটো এতিয়ালৈকে স্পষ্ট হোৱা নাই যিহেতু পুলিচ প্ৰশাসনক স্পষ্ট কৰা নাই কিন্তু আমি পুলিচ প্ৰশাসনক বাৰম্বাৰ জনোৱাৰ পাছতো কিন্তু ছোৱালীগৰাকীক এতিয়ালৈকে উদ্ধাৰ কৰি দিয়া নাই সম্পূৰ্ণৰূপে ব্যৰ্থ নহ'লে এটা আছামী ধৰোঁতে কি ইমান এটা ডাঙৰ ঘটনা ইমান দিন সময় লাগে নেকি আমি এছ পি ছাৰক ই কৰিছোঁ ই কৰিলোঁ এদিন ই কৰিছোঁ জনোৱা হ'ল আপোনাৰ বিহপুৰীয়া অ' চি ছাৰক জনোৱালোঁ কিন্তু এতিয়ালৈকে আছামীটোক কিন্তু জনা নাই বা ছোৱালীজনকো উদ্ধাৰ কৰি দিয়া নাই মোৰ ইয়াতে কোৱা ছোৱালীজন মই